হেল্ল' গাইজ, স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'ৰ মাজলৈ। তো গাইজ, আজি মই আহিছোঁ এখন মোবাইল দোকানলৈ। মোবাইল দোকান বুলি নহয়, ইয়াতে চববোৰ বস্তুৱে পোৱা যায়, যেনে ধৰি লওক বক্স, টিভি আৰু ফ্ৰিজ, যিকোনো মোবাইল। তো আপোনালোকে যদি আহিব খোজে তেতিয়াহ'লে আমাৰ আগিয়াৰ লোকেশ্যনটো আপোনালোকক কৈ দি আছোঁ, সেই লোকেশ্যনত আহিব পাৰে। আৰু ইয়াতে যদি আপোনালোকে জিৰ' ডাউন পে'মেণ্টৰ মোবাইল যিকোনো বস্তু ল'ব পাৰিব, ইয়াতে যদি আহে তো আহিব পাৰে। তো দেখুৱাই আছোঁ আপোনালোকক লোকেশ্যনটো ফাৰ্ষ্ট, তাৰপিছত দেখুৱাই আছোঁ আপোনালোকক কালেকশ্যনবোৰ। তো এইখন হৈছে আমাৰ স্কুলখন, মানে জেএন মেমৰিয়েল স্কুল। আৰু ইফালে এইটো হৈছে গোৱালপাৰা ৰোড, এইটো গোৱালপাৰা ৰোড। আৰু গোৱালপাৰা ৰোডৰ মানে ৰাইট চাইডে এইখন হৈছে এই চাওক নাৰায়ণ এণ্টাৰপ্ৰাইজ। ইয়াতে সকলোবোৰ বস্তু পায়, ধৰি লওক এই বক্স আৰু এইফালে ইনভাৰ্টাৰ চববোৰ বস্তু পায়। তো আপোনালোকক দেখুৱাই আছোঁ, এইখন হৈছে দোকান। তো গাইজ, সোমাইয়ে ফাৰ্ষ্ট দেখা পালোঁ বক্স। এইটো চাওক বক্স, এইটো হৈছে বটৰ, এইটো হৈছে JBL-ৰ। এই দুয়োটাৰে প্ৰাইচ আছে মোটামুটি 55,000। আৰু ইয়াতে আহিলে আপোনালোকে পাব এইটো প্ৰায় 25ৰ ভিতৰত, মানে ধৰি লওক 21, 22, 23 এইখিনিৰ ভিতৰতে পাই যাব। আৰু এইটো হৈছে মোটামুটি 40 মান পৰিব JBL-ৰ। তো কোৱালিটি চাওক না গাইজ, কোৱালিটি কি কোৱালিটি বক্সৰ চাওক, এইবোৰ চাওক। তো আৰু বটৰ মানে বক্সটোত এটা নতুন ফিচাৰ্ছ যে এইটো চাওক, ফ'কাচিং। চাব ওপৰত দেখুৱাই আছোঁ হা আপোনালোক, এই চাওক ফ'কাচিং। ইয়াতে এটা ফ'কাচিং ফিট কৰি দিছে, মানে বক্সৰ লগত আৰু ঘৰত পুৰা একদম মানে মিনি এখন ঘৰৰ ভিতৰত বাৰ হৈ যাব, এনেকুৱা কৰি দিছে। মানে বক্সটোৰ চাউণ্ড ইমানেই ভাল। তো আপোনালোকক বজাই অলপমান দেখাই আছোঁ, চাই থাকক। এইটো গাইজ এইকেইদিন মানে পুৰা একদম নিউ ইয়েৰৰ বা খ্ৰীষ্টমাছৰ পুৰা ছিজন চলি আছে, তাৰ কাৰণে ফাৰ্ষ্ট আহি আপোনালোকক বক্সৰ কোৱালিটি দেখুৱাই দিলোঁ। মানে কোৱালিটি মানে বক্স দেখুৱাই দিলোঁ, এইটো বক্স। আৰু এটা বাহিৰত আছে, এইটো হৈছে জেব্ৰনিক্সৰ। এইটো বেছি দাম নহয়, মোটামুটি MRP প্ৰাইচ আছে এইটো প্ৰায় 30,000 মান। আৰু এইটো দি দিব মোটামুটি প্ৰায় 12,000, 15,000ৰ ভিতৰত দি দিব। আৰু এইবোৰ বক্স আছে। যদি আপোনালোকক সৰু বক্স লাগে তেতিয়াহ'লে এইটো চাওক, ষ্ট'ন 1500, এইটো ল'ব পাৰে। এইটো মোটামুটি প্ৰায় 3,000 বা 3,500ৰ ভিতৰত আহি যাব। আৰু এইবোৰ হৈছে মোবাইলৰ কালেকশ্যন, চাওক এইবোৰ হৈছে মোবাইলৰ কালেকশ্যন। এইটো হৈছে আইফোন, ৰিয়েলমি, ভিভ' আৰু অপ'। ইয়াতে বেছি মোবাইলৰ কালেকশ্যন নাই, যিহেতু ইয়াতে মোটামুটি ফ্ৰিজ আৰু ধৰি লওক এইবোৰ বস্তু, ফ্ৰিজ, টিভি, বক্স আৰু এনে বহুত কিবা কিবি আছে। তো আপোনালোকক দেখুৱাই আছোঁ, তাৰপিছত যাম আপোনালোকক মোবাইলৰ ছেকশ্যনত। মোবাইল কিমান আছে তো আপোনালোকক দেখুৱাই থাকিম, চাই থাকক। আৰু আপোনালোকক এটা কথা ক'বই পাহৰিলোঁ, মানে নিউ ইয়েৰৰ ইয়াতে অফাৰ চলি আছে। যদি আপোনালোকে আহি যায়, কিবা নহয় কিবা এটা অফাৰ পাব, মানে চববিলাক বস্তুতে। তো আহি যাব যদি লাগে আপোনালোকক। এইফালে আছে ফ্ৰিজৰ ছেকশ্যন, ফ্ৰিজ আৰু ৱাশ্বিং মেচিন। মানে ইয়াতে মেইনলি ডাঙৰ ডাঙৰ বস্তুবিলাকে ৰাখি থৈ দিছে। ইয়াতে ফ্ৰিজ, যেনেকৈ টিভি, এইবোৰ টিভি। আৰু মোবাইল বেছি নাই, মোবাইল হৈছে বেলেগ দোকানত আপোনালোক লৈ যাই আছোঁ। এইফালে চাওক ফ্ৰিজ, 2 ডোৰ, 1 ডোৰ, এইবিলাক চব। এইফালে হৈছে ৱাশ্বিং মেচিন, পূৰা ফুল্লি অট'মেটিক বা চব বস্তু মানে ৱাশ্বিং মেচিনে পাই যাব। এইবোৰ চাওক, মই বাৰু এইবিলাকৰ বিষয়ে বেছি নাজানো, তো আপোনালোকক এনেই দেখুৱাই দি আছোঁ। তো চাই থাকক ভিডিঅ'টো। এই চাওক, এইবোৰ ফ্ৰিজ। নমস্কাৰ, আমাৰ ইয়াতে বৰ্তমান আছে LG-ৰ 5 ষ্টাৰ আছে ফ্ৰিজ। বাকী আপুনি 1 ষ্টাৰৰ পৰাই পাব ফ্ৰিজ। 1 ষ্টাৰ আপোনাৰ ষ্টাৰ্টিং প্ৰাইচ 14,000, তাৰ পৰা আপ টু আপোনাৰ ফ্ৰিজ 40,000লৈকে পাই যাব। এনে বাকী মানে লয়েষ্ট মানে আমাৰ এই ফ্ৰিজৰ ভিতৰত লয়েষ্ট কিমান প্ৰাইজৰ পৰা ইয়াতে এভেইলেবল হৈ আছে? আমাৰ ইয়াতে বৰ্তমান লয়েষ্ট 14,000ৰ পৰা পাই যাব। 14,000ৰ পৰা ষ্টাৰ্টিং, বাকী আপ টু আপুনি যিমান দামী বিচাৰে পাই যাব। অৰ্ডাৰ কৰিলেও আহি যাব। মানে ৱাশ্বিং মেচিন কেটেগৰী কি ৱাশ্বিং মেচিন এভেইলেবল আছে? মানে ৱাশ্বিং মেচিন আছে আপোনাৰ LG আছে, ছেমিৰ ভিতৰত LG পাব, পেনাছনিক পাব, BPL পাব, গডৰেজো পাব। এনে ৱাশ্বিং মেচিনৰ ষ্টাৰ্টিং প্ৰাইচটো কিমানৰ পৰা ষ্টাৰ্ট হ'ব? মানে ৱাশ্বিং মেচিন ছেমি ষ্টাৰ্ট হ'ব আপোনাৰ 8,000ৰ পৰা পাই যাব। বাকী অট'মেটিক আছে, অট'মেটিক আপুনি 18,000ৰ পৰা আপ টু 30,000, 35,000, 40,000লৈকে পাই যাব। আৰু বাকী এনে কিবা অফাৰ কিবা এটা চলি আছে না? অফাৰ কিবা কিছু অফাৰটো আমাৰ বৰ্তমান ফাইনেন্স এভেইলেবল আছে। যিকোনো বস্তু ল'লে আমাৰ ইয়াতে ফাইনেন্সত পাই যাব। বাকী জিৰ' ডাউন পে'মেণ্টতো ওলাই যায়। জিৰ'টো ওলাই যায় না? ফাইনেন্স এনে কিহৰ ফাইনেন্স হ'ব? এইটো বাজাজ ফাইনেন্স। আপোনালোকক লাগে তেতিয়াহ'লে আপোনালোকে আহি যাওক নাৰায়ণ এণ্টাৰপ্ৰাইজলৈ। তো যদি লাগে আৰু তো এইফালে চাওক পুৰা ফ্ৰিজ, এইফালে চাওক 1 ডোৰ ফ্ৰিজ। ইয়াতে মোটামুটি 14,000ৰ পৰা মোটামুটি 1 লাখলৈকে ফ্ৰিজ আছে। যদি আপোনালোকক লাগে তেতিয়াহ'লে ইয়াতকৈ দামীও আপোনালোকক অৰ্ডাৰ কৰি আনি দিব। ইয়াতে ইনভাৰ্টাৰো পাই যাব, চাওক এইবোৰ ইনভাৰ্টাৰৰ বেটাৰী হয়। আৰু ইনভাৰ্টাৰ সেইটো চাওক ইয়াতে ৰাখি থৈ দিছে। তো ইনভাৰ্টাৰো পাই যাব ইয়াতে। মানে চববিলাক বস্তুৱে পাব। ইয়াতে আছে চেমনি, এই চাওক ইলেক্ট্ৰনিক চিমনি। তাৰপিছত এইফালে আছে
এইটো টিভি, এইটো বোধে চাগে কিমান ইঞ্চিৰ মই গম পোৱা নাই। এইটো চাউমিত টিভি হয়। এইটো হয় কি বৰ্ডৰ চাউণ্ড বাৰ, এই চাওক। আৰু এইফালে বক্সবিলাক থোৱা আছে আৰু এইবিলাক টিভি বহুত আছে। তো আপোনালোকক লাগিলে অৰ্ডাৰ কৰিলেও আপোনালোকক আনি দিব আৰু। তো এতিয়া চাওক, এইবোৰ হৈছে চিমনি। তো গাইজ আপোনালোকে যদি ইয়াতে কোনো ধৰণৰ বস্তু লয়, ধৰি লওক দামী বস্তু 30-40 হাজাৰৰ মানে ওপৰত বস্তু, তেতিয়াহ'লে আপোনালোকে ইয়াতে কিবা নহয় কিবা এটা গিফ্ট পাব আৰু। তো আপোনালোকে যদি ল'ব বিচাৰে তেতিয়াহ'লে আহি যাব। এতিয়া সন্ধ্যা হ'ল, মানে এইখন হৈছে দোকানখন চাওক। এতিয়া গৈ আছোঁ আপোনালোকক মানে যোনখন ফাৰ্ষ্ট দোকান আছিলে এইখন হৈছে ছেকেণ্ড দোকান। ফাৰ্ষ্ট দোকানখন আপোনালোকক দেখুৱাই আছোঁ, চাই যাওক। তো গাইজ ফাৰ্ষ্ট দোকানখন হৈছে এইখন, চাওক। এইখন হৈছে নাৰায়ণ এণ্টাৰপ্ৰাইজ। এইখন হৈছে ফাৰ্ষ্ট দোকানখন। ইয়াতে মোবাইলৰ কালেকশ্যনবোৰ আছে। এতিয়া আহিছোঁ মই ছেকেণ্ড দোকানখনত, মানে ফাৰ্ষ্ট যেতিয়া দোকান খুলিছিলে এইখনে ফাৰ্ষ্ট, তাৰপিছতে সেইখন ছেকেণ্ড খুলিছে। তো ফাৰ্ষ্ট দোকানখন হৈছে এইখন চাওক। মানে ইয়াতে মানে মোবাইলে বেছিভাগ চাওক। এইফালে আছে আইফোন গাইজ, এইফালে ভিভ', ৰিয়েলমি, মানে সকলো ধৰণৰ মোবাইল পাই যাব ইয়াতে। আৰু ইয়াতে আহিলে আপোনালোকে 0 ফাইনেন্সত মানে মোবাইল ওলাব পাৰে আৰু। যদি আপোনালোকে লাগে তেতিয়াহ'লে আহি যাব, যদি দৰকাৰ হয়। ঠিক আছিল ভিডিঅ'। যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে লাইক, ছাবস্ক্ৰাইব এণ্ড মানে এটা কৰি দিব। তো এতিয়ালৈকে বাই গাইজ, লগ পাম নতুন ভিডিঅ'ত। বাই বাই।